करम पूजा में ले जाबो ए मिनी तोके भगा के प्यार जागे ए मिनी तोके देखिले होबी नेना अपन गोरी ए जनो में मोय बागानिया छोरा কাশীফালি চেনেললে স্বাগত যিসকলে মোৰ চেনেলটোলৈ প্ৰথম আহিছে প্লিজ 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 ছাবস্ক্রাইব কৰিব আৰু আজি মই লৈছোঁ আপোনালোকৰ এটা নতুন ভিডিঅ' আজি আপোনালোকক লৈ যাম ডক্টৰ নবীন বৰদলৈ কলেজলৈ আজি তাত নৱাগত আদৰণি সভা আছে আজি আপোনালোকক নৱাগত আদৰণি সভাৰ সমূহ দৃশ্য দেখুৱাম আৰু তাত কি কি সাংস্কৃতিক অনুষ্ঠান হৈছিলে সকলো দেখুৱাম বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু তাৰ আগতে আপোনালোকে যদি ভিডিঅ'টো ভাল পায় লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বলক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ Oh!
বাবা।